সাংবাদিক গৌতম বৰা সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত। গৌতম, কি পৰিস্থিতি এই মুহূৰ্তত, কেনেকুৱা আয়োজন চলিছে মোদীক আদৰিবলৈ? কাৰণ সমগ্ৰ যোৰহাট এতিয়া মোদীময় হৈ পৰিছে, মহেন্দ্ৰক্ষণলৈ সকলোৱে অপেক্ষা কৰিছে। নিশ্চয়কৈ জয়ন্ত চাওক, যে হোলোঙা পৰিস্থিত যে লাচিত মৈদাম, লাচিত বৰফুকনৰ মৈদামস্থলী, তাতে আহি প্ৰথমে প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ব। তাত কিছু সময় পাৰ কৰাৰ পিছত 12:40 মোৰ সন্মুখত থকা যি বিশাল মঞ্চ তৈয়াৰ কৰা হৈছে, যিখন জনসভা, তাত অংশগ্ৰহণ কৰিব। আৰু 1:25 প্ৰধানমন্ত্ৰীগৰাকী এই জনসভাত উপস্থিত থাকি জনসাধাৰণক সম্বোধন কৰিব। আৰু আমি দেখুৱাইছোঁ যে ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, বিশেষকৈ আজিৰ এই সভাখনৰ আকৰ্ষণ হৈছে লাখপতি বাইদেউসকল। 10 সহস্ৰাধিক লাখপতি বাইদেউ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ আহিছে, আৰু তেওঁলোকক ইয়াৰ পূৰ্বে আমি ভিজুৱেলছ দেখুৱাইছোঁ যে সন্মুখত প্ৰধানমন্ত্ৰীগৰাকীৰ মঞ্চৰ সন্মুখতে লাখপতি বাইদেউসকলক দিয়া হৈছে। আৰু বাইদেউ, ক'ৰ পৰা আহিছে আপোনালোক? আমি গুইজান ব্লকৰ পৰা আহিছোঁ। গুইজান ব্লকৰ পৰা? ক'ৰ পৰা আহিছে? গুইজান ব্লক, তিনিচুকীয়া ডিষ্ট্ৰিক্ট। হয়, কেনেকুৱা লাগিছে আজি প্ৰধানমন্ত্ৰীগৰাকী একদম সন্মুখৰ পৰা তেখেতৰ কথা শুনিব পাৰিব? আজি সন্মুখৰ পৰা দেখি পিনি বহুত ভাল লাগিব, সেইকাৰণে ওলাই আহিছোঁ আৰু। হয়, আৰু কি কৰিব যে লাখপতি স্কিম, সেই পইচাৰে কি কৰিব? লাখপতি স্কিমেদি আমি মানে যিটো ব্যৱসায় কৰি আছোঁ এতিয়া বৰ্তমান, সেই ব্যৱসায়টো আৰু অকণমান আগবঢ়াই নিবলৈ কৰি আছে। মোৰ কুকুৰা ফাৰ্ম আছে, তাৰপিছতে আৰু ধন্যবাদ ধন্যবাদ জনাইছো। আৰু আছে বাইদেউ, বাইদেউ ক'ৰ পৰা আহিছে? নমস্কাৰ, মই মাৰ্ঘেৰিটা ব্লকৰ পৰা আহিছোঁ। মাৰ্ঘেৰিটাৰ পৰা? হয়। প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ? প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ তেখেতক মই বহুত ধন্যবাদো দিব বিচাৰোঁ, কাৰণ তেখেতে আমাৰ কাৰণে, মহিলাবিলাকৰ কাৰণে বহুত আমাৰ মহিলাবিলাকক আগবাঢ়ি যোৱাত সহায় কৰিছে, বহুত আঁচনিবিলাকো। আপোনাৰ কি ব্যৱসায় আছে? মোৰ বৰ্তমান মই এখন ফুলৰ নাৰ্চাৰী খুলি আছোঁ, আৰু মই মুৰ্গী পালিছোঁ, আৰু তেনেকৈ কেনে মই মোৰ ঘৰ সংসাৰখন চলাই আছোঁ, আগবঢ়াই নি আছোঁ। লাখপতি বনাটো নিশ্চিত তেতিয়াহ'লে? লাখপতি বাৰু হয়েই। আৰু দেখুৱাইছোঁ জয়ন্ত চাওক, ইমান আত্মবিশ্বাসে কৈছে যে ব্যৱসায় কৰি ইতিমধ্যে লাখপতি হৈছে এগৰাকী মহিলা মাৰ্ঘেৰিটা। আপোনাৰ নামটো? মোৰ নাম নয়নমণি গগৈ। নয়নমণি গগৈ, হয় হয়। মানে দীৰ্ঘদিন ধৰি ব্যৱসায়ৰ লগত জড়িত আপুনি? হয়, দীৰ্ঘদিন ধৰি ব্যৱসায়ৰ লগত জড়িত। আৰু এতিয়া যিহেতু আমাৰ মোদী চৰকাৰে আমাক মহিলাবিলাকক বহু ধৰণৰ আঁচনি দি সহায় কৰিছে, সেইটো কাৰণে মই আৰু ভালদৰে আগবাঢ়ি যাব পাৰিছোঁ, সেইটো কাৰণে মোদী ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ যে অতি আত্মবিশ্বাসে কৈছে যে ব্যৱসায় কৰি, আৰু বিশেষকৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মহিলাসকলক সবলীকৰণৰ ক্ষেত্ৰত যি পদক্ষেপ গ্ৰহণ কৰিছে, আৰু তাৰে দৃশ্য এয়া আমি দেখুৱাইছোঁ। এগৰাকী বৰমা আছে, বৰমা ক'ৰ পৰা আহিছে? ধন্যবাদ জনাইছো। আৰু আমি দেখুৱাইছো যে এই মুহূৰ্তত জয়ন্ত চাওক ৰাজপথেৰে তেওঁলোকক গাড়ীৰে অনা হৈছে, আৰু লাখপতি বাইদেউসকল গৈ তেওঁলোকৰ বাবে 10 সহস্ৰাধিক আসন ইতিমধ্যে মঞ্চৰ সন্মুখতে তেওঁলোকৰ বাবে ব্যৱস্থা কৰা হৈছে। আৰু কেৱল এয়াই নহয়, 1.5 লক্ষাধিক লোক আজি এই যিখন জনসভা, সেই জনসভাখনত সমবেত হোৱাটো প্ৰায় নিশ্চিত, কিয়নো সেই অনুসাৰেই গাড়ীৰ ব্যৱস্থা কৰা হৈছে। সৰু ডাঙৰ 7,000তকৈ অধিক গাড়ী ইতিমধ্যে ভাড়া কৰা হৈছে, আৰু তাৰ সমান্তৰালকৈ এই জনসভাখনত নিৰাপত্তা ব্যৱস্থাও অতি কটকটীয়া কৰি তোলা হৈছে। আমি দেখুৱাইছোঁ প্ৰায় 4 সহস্ৰাধিক আৰক্ষী মোতায়েন কৰা হৈছে, 300তকৈ অধিক আৰক্ষী বিষয়া পৰ্যায়ৰ লোক ইয়াতে মোতায়েন কৰা হৈছে, আৰু শীৰ্ষ আৰক্ষী বিষয়াসকলে সকলোখিনি তদাৰক ইয়াতে কৰি আছে। আৰু আমি দেখুৱাইছোঁ যে 12:40ৰ পৰা এই দিন জনসভা আৰম্ভ হ'ব 1:25, তাৰ পাছতে প্ৰধানমন্ত্ৰীগৰাকী ইয়াৰ পৰা উৰা মাৰিব হেলিকপ্টাৰ যোগে ৰৰিয়া বিমানবন্দৰলৈ, আৰু তাৰ পৰা তেখেতে অসম এৰিব। আমি দেখুৱাইছোঁ যে 37নং যি ৰাষ্ট্ৰীয় ঘাইপথ, আৰু বিশেষকৈ প্ৰধানমন্ত্ৰীগৰাকীক এই ৰাজপথেৰে প্ৰথমতে যিটো পৰিকল্পনা আছিলে যে প্ৰধানমন্ত্ৰীগৰাকীয়ে নৈশ যাপন কৰিব যোৰহাটত, আৰু এই পথেৰে যি মিটিংস্থলী বা যি ৰাজহুৱা সভাস্থলীৰ পৰা যোৰহাট আৱৰ্ত ভৱনলৈকে তেখেতে এই পথেৰে যোৱাৰ কথা আছিলে, কিন্তু শেষত সেয়া বাতিল হয়। আৰু সকলোৱে আশা কৰিছিলে, বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত যিকেইখন জিলা, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, তেওঁলোকৰ বাবে এক অতি দুৰ্বিষহ জীৱন পাৰ কৰিব লগা হৈছে। যি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বিগত 8 বছৰ ধৰি সম্পূৰ্ণ নোহোৱাকৈ আছে তাৰ বাবে, আৰু সকলোৱে আশা কৰিছিল যে প্ৰধানমন্ত্ৰীগৰাকী এই পথেৰে যদিহে যায় তেনেহ'লে হয়তো তেওঁ নিজ স্বচক্ষে প্ৰত্যক্ষ কৰাৰ পাছত এই পথছোৱা নিৰ্মাণ হ'লহেঁতেন। কিন্তু এতিয়াও আশা কৰিছে যে বিশেষকৈ উজনি অসমৰ লোকসকলৰ এটাই আশা যে প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি বহু কোটি কোটি টকাৰ আজি আঁচনিত শিলান্যাস কৰিব, আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব, কিন্তু তাৰ সমান্তৰালকৈ এই 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথছোৱাও নিৰ্মাণ অতি শীঘ্ৰে সম্পূৰ্ণ কৰাটো ইয়াৰ অহা বহু লোকে
বিচাৰিব আৰু তাৰ সমান্তৰালকৈ আমি দেখুৱাইছো যে লাখপতি বাইদেউ সকল আহি আছে 10 সহস্ৰাধিক লাখপতি বাইদেউ ইয়াতে মঞ্চৰ সন্মুখত বহিব আৰু জি 47 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে মেলেং মেটেলিত এই সভা অনুষ্ঠিত হ'ব তাৰ বাবে এটা গুৰুত্বপূৰ্ণ ব্যৱস্থা হাতত লৈছে যোৰহাট জিলা আৰক্ষী তৰফৰ পৰাই এইটো কথা কোৱা হৈছে যে আজি যিটো শিৱৰাত্ৰি মহাশিৱৰাত্ৰি আৰু শিৱসাগৰ শিৱদৌললৈ উজনিৰ দিশৰ পৰা বা নামনি দিশৰ পৰা বহু লোকৰ আগমন ঘটে শিৱৰাত্ৰি শিৱদৌললৈ বুলি আৰু গতিকে আজি এই পথছোৱা যিহেতু এনেধৰণে আমি দেখুৱাইছোঁ যে লোকে লোকাৰণ্য হৈ পৰিব কিছু সময়ৰ পিছত লক্ষাধিক জনতাৰ সমাৱেশ ঘটিব এই পথছোৱাত সেই হেতুকে যোৰহাট নগৰেদি তিতাবৰ হৈ বা গোলাঘাটৰ পৰা তিতাবৰ হৈ যি ধোদৰালি আছে ধোদৰালিয়েদি গৈ আমগুৰি যি চাৰিআলি আছে সেই আমগুৰি হৈ 47 নং ৰাষ্ট্ৰীয় ঘাইপথত যাবৰ বাবে যোৰহাট আৰক্ষীয়ে অনুৰোধ কৰিছে তাৰ সমান্তৰালকৈ উজনিৰ পৰা নামনি দিশে যিসমূহ গাড়ী আহিব তেওঁলোককো আমগুৰি হৈ ধোদৰালিয়েদি তিতাবৰত প্ৰৱেশ কৰি বা মৰিয়নিত প্ৰৱেশ কৰি যোৰহাট নগৰলৈ আহিবৰ বাবে বা যদি তেওঁলোকৰ প্ৰয়োজন থাকে গোলাঘাট হৈ 47 নং ৰাষ্ট্ৰীয় ঘাইপথত উঠিবৰ বাবে আহ্বান জনাইছে আৰু যিসমূহ বাণিজ্যিক গাড়ী আৰু ট্ৰাক তেওঁলোকক কলিয়াবৰ হৈ যি ভোমোৰাগুৰি ব্ৰিজ আছে সেই ব্ৰিজেদি গৈ বগীবিল দলং হৈ উজনিলৈ যাবৰ বাবে আহ্বান জনাইছে যোৰহাট আৰক্ষীৰ তৰফৰ পৰা আৰু সিদ্ধাংশু অংকুৰ বৰুৱা আছে বিজেপি যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি কেনেকুৱা আজি প্ৰস্তুতি গোটেই লাখপতি বাইদেউ আমি যিমান দূৰলৈকে দেখোঁ অকল লাখপতি বাইদেউ দেখা পায় এটা উৎসৱমুখৰ পৰিৱেশ হৈছে কাৰণ সঁচাকৈ আপোনালোকৰ এইটো এটা আমাৰ প্ৰত্যেকজন অসমীয়া প্ৰত্যেকজন যোৰহাটবাসীৰ বাবে ঐতিহাসিক দিন যিহেতু আজি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আজি উন্মোচন কৰিব যি আমাৰ অসমীয়া আস্থা আৰু আৱেগৰ প্ৰতীক লগতে আপোনালোকে চাওক যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কাজিৰঙাত কালি নৈশ যাপন কৰিলে আজি ৰাতিপুৱা জীপ চাফাৰী বা হাতী চাফাৰী কৰিছে তেওঁ গতিকে এইটো